হেল্ল' গাইছ কি খবৰ সকলোৰে খবৰ নিশ্চয় ভাল যদি বেয়াও আছিলে এতিয়াৰ পৰা ভাল হৈ যাব কাৰণ মই এটা লৈ আহিছোঁ আপোনালোকৰ বাবে বৰ ধুনীয়া খবৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ইতিমধ্যে ঘোষণা কৰিলে যে এ ডি আৰ ই থ্ৰী পইণ্ট জিৰ' কেতিয়া এডভাৰ্টাইজমেণ্ট ওলাব গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে স্কিপ নকৰি চাব মই চি এম ছাৰে কোৱা কথাকেইটা যিকেইটা মন্তব্য দিছিল আমাৰ এ ডি আৰ থ্ৰী পইণ্ট জিৰ' ক্লিপ সেই ভিডিঅ' ক্লিপটো মই শেষৰ ফালে লগাই দিম আপোনালোকে চাব পাৰিব আমাৰ ইতিমধ্যে এ ডি আৰ ই টু পইণ্ট জিৰ' সাত মাৰ্চত ৰিজাল্ট দিবই যিখিনিয়ে পাছ কৰিব সেইখিনিক মই আগতীয়াকৈ অভিনন্দন জনালোঁ যিখিনিয়ে আমাৰ অনুতীৰ্ণ হ'ব সেইসকলেও মন বেয়া কৰিব নালাগে কাৰণ এ ডি আৰ ই থ্ৰী পইণ্ট জিৰ' আমাৰ আহি আছে আপোনালোকে এতিয়াৰ পৰাই ভালদৰে প্ৰিপেৰেশ্যন কৰক ভালদৰে প্ৰস্তুতি চলাওক ময়ো আপোনালোকক যিমান পাৰোঁ সহায় কৰিম ইতিমধ্যে মই এসপ্তাহমান এ ডি অ গেট ফ'ৰৰ কাৰণে ভিডিঅ' দিছিলোঁ আৰু তাৰ পৰা ভালেমান কমন কুৱেশ্যন দেখিবলৈ পোৱা গৈছিলে আমাৰ পৰীক্ষাৰ প্ৰশ্ন কাকতৰ পাতত গতিকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোক অলপ উৎসাহ দিয়ক মই আপোনালোকৰ বাবে ধুনীয়া ধুনীয়া ভিডিঅ' আনি থাকিম ইতিমধ্যে মই মেথছ ফাউণ্ডেশ্যন চিৰিজ নামৰ এটা চিৰিজ আৰম্ভ কৰিছিলোঁ কিন্তু মানুহৰ ইমান সঁহাৰি নাপালোঁ আপোনালোকক এটা কথা কওঁ মেথছ সদায় জানিবলৈ হ'লে ফাউণ্ডেশ্যনটো ভাল হ'ব লাগিব বুনিয়াদটো ভাল হ'ব লাগিব এটা ঘৰৰ যদি বুনিয়াদেই ভাল নহয় ফাউণ্ডেশ্যনেই ভাল নহয় তেতিয়াহ'লে সেই ঘৰটো ধুমুহাই উৰুৱাই নিবই এইটো এটা আমাৰ ডাঙৰ সমস্যা আছে যে মেথছৰ লগত আমাৰ বহুত দিন সংস্পৰ্শ নথকাৰ বাবে আমাৰ ফাউণ্ডেশ্যনবোৰ ঢিলা হৈ যায় আৰু যাৰ বাবে আমাৰ মেথছ কৰাত অসুবিধা হয় আৰু সেই ফাউণ্ডেশ্যনবোৰ জানিলেহে আমি ডাঙৰ ডাঙৰ অংক কৰিব পাৰিম প্ৰথমতে সৰু অংক কৰিব লাগিব তাৰপিছতহে ডাঙৰ অংক কৰিব পাৰি হয়নে নহয় গতিকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মই আপোনালোকৰ বাবে মেথছৰ ফাউণ্ডেশ্যন ছিৰিজৰ পৰা আৰম্ভ কৰি প্ৰায় সকলোবোৰ অংক দিবলৈ চেষ্টা কৰিম লাহে লাহে সৰুৰ পৰা ডাঙৰ অংক সকলো দিবলৈ চেষ্টা কৰিম আৰু যিকে ভিডিঅ' দিম সকলোবোৰ ইম্পৰ্টেণ্ট ভিডিঅ' দিবলৈ চেষ্টা কৰিম গতিকে তাৰ বাবে মোক কি লাগিব আপোনালোকৰ অকণমান সঁহাৰি লাগিব যেতিয়াহে মই আগবাঢ়ি যাব পাৰিম গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি মোক অকণমান উৎসাহ দিব তেতিয়া মই ভিডিঅ'বোৰ বনাবলৈ উৎসাহ পাম তেতিয়া মই বেছি কথা নকওঁ আপোনালোকে

নতুন বিজ্ঞাপন দিয়াৰ বাবে চেষ্টা কৰিম আপোনালোকে আৰু এবাৰ পৰীক্ষাত অৱতীৰ্ণ হব